দুখন মেথছৰ আপডেট লৈ আহিছোঁ আজি আছে দুখনকৈ দুৰ্দান্ত মেটচ আৰু যদি প্ৰথম মেটচখনৰ কথা কওঁ প্ৰথম মেটচখন আছে ফাৰ্ষ্ট মেটচখন আছে ট্ৰাই নেশ্যান চিৰিজৰ আজি পাঁচ নম্বৰ মেটছ ত' পাঁচ নম্বৰ মেটচ আজি আছে চাউথ আফ্ৰিকাৰ ফাৰ্চেছ নিউজিলেণ্ড ত' চাউথ আফ্ৰিকাই অলৰেডি তিনিখন মেটচ খেলি দুখন জিকি আহিছে ফ'ৰ পইণ্টছ আৰু নিউজিলেণ্ডে দুখন খেলিছে দুখন জিকিছে ফ'ৰ পইণ্টছত আৰু জিম্বাবৈ গোটেইকেইখন হেৰি হাৰিছে ত' জিম্বাবৈ অলৰেডি আউট আৰু এই দুটা টিমেই ফাইনেল খেলিব ট্ৰাই নেশ্যান চিৰিজৰ আজি আছে পাঁচ নম্বৰ মেটছ আৰু পাঁচ নম্বৰ মেটছ আজি যদি কওঁ মেটচৰ যদি চাউথ আফ্ৰিকান টীমৰ কথা ক'ম মই তো চাউথ আফ্ৰিকান টীমৰ হয় লাষ্ট মেটছত মই আপোনালোকক কৈছিলোঁ লাষ্ট ভিডিঅ'টোত যে ৰবিন হাৰমান এখন এক্সাইটিং প্ৰচপেক্ট নতুন ল'ৰা তো নতুন এই য়ং লেড বুলি যে কয় লাষ্ট মেটচত ধুনীয়া পাৰফৰ্মেন্স কৰিছিলে ছিক্সটি কিমান ৰাণ মাৰিছিল ৰবিন হাৰমেনে আৰু তো আজি চাবলগীয়া হ'ব যে ৰুবিন হাৰমেনে কেনেকুৱা পাৰফৰ্মেন্স কৰে তাৰ লগত যদি মই নিউজিলেণ্ড টীমৰ কথা কওঁ নিউজিলেণ্ড টীমটো আনবিটেন হৈ আছে ত' নিউজিলেণ্ডৰ হৈও কেইটামান নতুন নতুন ভাল ভাল পাৰ্ফৰ্মেঞ্চ দিছে যেনেকৈ বিভন জেকবছ বা ৰবিনছন টীম ৰবিনচন ত' চাবলগীয়া হ'ব মেটচখন ত' মেটছখন যদি আপোনালোকে চাব বিচাৰে মেটছখন ইণ্ডিয়ান টাইমতে এগেইন ফ'ৰ থাৰ্টিত আৰম্ভ হ'ব ফ'ৰ থাৰ্টি পি এম আৰু এই মেটচখন আপোনালোকে কোনো টিভি চেনেলত নেদেখাই এই মেটচখন চাবলৈ পাব চাবলৈ পাব পেন কৰ্ড এপ্লিকেশ্যনটোত ত' ফাৰ্ষ্ট মেটচখনৰ এইটোৱে আছিল আপডেট এতিয়া যদি মই আহোঁ ছেকেণ্ড মেটচখনলৈ ত' ছেকেণ্ড মেটছখন আছে আজি বাংলাদেশ ভাৰ্চেঞ্চ পাকিস্তানৰ ছেকেণ্ড অডি আই ত' ফাৰ্ষ্ট অডি আইখনত মই ভিডিঅ' বনাইছোঁ অলৰেডি আপডেট যে বাংলাদেশে অলৰেডি পাকিস্তানক হৰুৱায় ত' ফাৰ্ষ্ট মেটচখনত বাংলাদেশে পাকিস্তানক বিট কৰে আৰু আজি হৈছে ছেকেণ্ড মেটচ ত' চাব লাগিব যে ছেকেণ্ড মেটছত পাকিস্তানে কামবেক কৰিব পাৰেনে নাই নে বাংলাদেশে আৰু নিজৰ স্থিতিটো মজবুত কৰে তো বাংলাদেশে অলৰেডি শ্ৰীলংকাৰ লগত ছিৰিজ জিকি আহিছে টি টুৱেণ্টি সেইকাৰণে আৰু ফাৰ্ষ্ট মেটচখনত জিকিলেতো বাংলাদেশৰ কনফিডেঞ্চ হাই হৈ আছে আৰু এই মেচখন বাংলাদেশৰ গ্ৰাউণ্ডতে হ'ব ছেৰেবাংলা নেশ্যনেল ষ্টেডিয়াম গটিকে এই মেটস খো হব আর এই যদি আপনা আপনারা চাব বিচার তো এই মেটস টাইম ফাইভ থার্টি পি এম টাইম মতে টাইমমতে আরম্ভ হবো এই মেটস আপনাদের চাবি ফেন কোর্ড এপ্লিকেশন তো এই দু এই দুখন ম্যাটসর মানে আপডেট দি দিলো আৰু যদি মই মেটছ প্ৰেডিকশ্যনৰ কথা কওঁ তেনেহ'লে প্ৰথম মেটচত মোৰ মেটছ প্ৰেডিকশ্যন মতে আজি জিম্বাবুৱে জিকিব লাগে আৰু ছেকেণ্ড মেটছত আজি জিকিব লাগে পাকিস্তান আৰু আপোনালোকে কওক যে আপোনালোকৰ মতে কোন জিকিব এই মেটছকেইখনত